নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পি এন আৰ ডিৰ যি 1004টা পদ মুকলি হৈছিলে, এইকেইটাৰ কাৰণে ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈছে আৰু আপোনালোকে সহজতে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰোঁতে কি কি সাৱধানতা ল'ব তথা কি কি প্ৰচেছ অৱলম্বন কৰিব লাগিব যাতে মোবাইলতে কৰিব পাৰে, গোটেইখিনি আপোনালোকে ভিডিঅ'টোত গম পাব। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বন্ধু বান্ধৱীসকলে কওঁ যে আছাম জি কে কুইজ ডট কম এটা নতুন ৱেবছাইট খোলা হৈছে, য'ত আপোনালোকৰ কাৰণে বিভিন্ন ধৰণৰ অসম কুইজ তথা অন্যান্য প্ৰয়োজনীয় ষ্টাডি মেটেৰিয়েল সংলগ্ন কৰা হৈছে। আপোনালোকে ইয়াতে কুইজবিলাক এটেম্প কৰিব পাৰে আৰু এইবিলাক ষ্টাডি কৰিব পাৰে। তো আপোনালোকে নিশ্চয় ভিজিট কৰিব ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা, আৰু ৰেগুলাৰ এই কুইজবিলাক প্ৰেক্টিছ কৰি থাকিব, আপোনালোকৰ এক্সামৰ কাৰণে যথেষ্ট হেল্পফুল হ'ব। তো এতিয়া আহিছোঁ এডভাৰ্টাইজমেণ্টটোলৈকে। তো এইটো এডভাৰ্টাইজমেণ্ট, এইটোৰ বিষয়ে অলৰেডি কোৱা হৈছে আৰু আপোনালোকে ইয়াৰ কাৰণে যদি কিতাপ কিনিব বিচাৰিছে অসম জিকে, তো এইখন কিতাপ কিনি ল'ব পাৰি ইয়াৰ পৰা 234 টকা মাথোঁ। আৰু একেবাৰে তলত আপোনালোকে এই লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ, একেবাৰে তলত এপ্লাই কৰা ডাইৰেক্ট লিংক দিয়া আছে। তো এই লিংকটোত ক্লিক কৰি আপোনালোকে এপ্লাইৰ পেজটোলৈকে যাব লাগিব। তো এপ্লাই অনলাইন লিংক, তো ইয়াতে ক্লিক কৰি দিওঁ আৰু ইয়াতে 103.8249.155 তেনেকুৱা ধৰণৰ এটা আপোনালোকক দেখুৱাব আৰু এইটো পেজ আহিছে। চাওক ইয়াতে এডভাৰ্টাইজমেণ্ট চাব পাৰে নতুন ইউজাৰৰ কাৰণে ইয়াতে, আৰু লগইন এক্সিষ্টিং ইউজাৰ, আপোনাৰ ধৰি লওক ৰেজিষ্ট্ৰেশ্যনটো এতিয়া কৰিছে কিবা কাৰণত আধা কাম কৰিব নোৱাৰিলে, তেনেহ'লে পুনৰ লগ ইন কৰি ইয়াতে কৰিব পাৰে। তো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ইয়াতে কি কি পোষ্ট আছে, কোনটো পোষ্টৰ কাৰণে কি কি দৰমহাৰ নিৰিখে, এই সকলোবিলাক আছে। তো ডেস্কটপত কৰিলে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখুৱাব আৰু মোবাইলত কৰিলে তেনেকুৱা হ'ব। তো ৰেজিষ্ট্ৰেশ্যন নিউ ইউজাৰত আমি ক্লিক কৰিম। তো ইয়াতে চাওক, প্ৰথমতে আমি ফাৰ্ষ্ট নেমটো লিখিব লাগিব, মিডল নেম যদি আছে বহুৱাই দিয়ক, তেনে তাৰপিছত লাষ্ট নেম, তাৰপাছত মোবাইল নাম্বাৰ বহুৱাওক, তাৰপাছত দেউতাৰ নাম, মাৰ নাম, তাৰপাছত আপোনাৰ এটা ইমেইল এড্ৰেছ, তাৰপাছত আপোনাৰ ডেট অফ বাৰ্থটো। ডেট অফ বাৰ্থটো লিখাত যদি প্ৰব্লেম হয় কেলেণ্ডাৰৰ পৰা, তেনেহ'লে আপোনালোকে প্ৰথমতে ডেটটো লিখিব, ধৰি লওক ডেট লিখিব, তাৰপাছত শ্লেচ দিব, তাৰপাছত আপোনালোকৰ যিটো মাহ সেইমতে দিব, তাৰপাছত আপোনালোকৰ জন্মৰ চনটো বহুৱাই দিব। তাৰপাছত জেণ্ডাৰ, জেণ্ডাৰটো হৈছে মেল ফিমেল কি সেইটো দিয়ক, নেশ্যনেলিটি ইণ্ডিয়ান, কাষ্ট অ' বি চি নে জেনেৰেল সেইটো দিয়ক, ৰিলিজন হিন্দু বুদ্ধিজম তেনেকুৱা ধৰণৰ যি হয় সেইটো দিয়ক, ডিফাৰেণ্টলি এবল নেকি তো এইটো ন' মাৰি দিব। তাৰপাছত কেটেগৰি অফ পি ডাব্লিউ ডি, যদি পি ডাব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে এইটো কেটেগৰি লিখিব লাগিব। তো ইয়াতে চাওক, ৱৰ্কিং, আৰ ইউ ৱৰ্কিং এজ এ কণ্টেকচুৱেল কেজুৱেল এমপ্লয়ী অফ দ্য পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, যদি কণ্টেকচুৱেলভাৱে কেজুৱেলভাৱে কাম কৰি আছে তেনেহ'লে ইয়াতে ইয়েছ দিব, যদি কাম কৰা নাই তেনেহ'লে ন' দিব। পঞ্চায়তত বিশেষকৈ যিসকলে কাম কৰি আছে তেওঁলোকৰ কাৰণে এইটো অপশ্যন, আৰু যদি আপুনি ই ডাব্লিউ এছ তেনেহ'লে ইয়াতে ই এছ দিব আৰু নহ'লে ন' দিব, এক্স ছাৰ্ভিচমেন নহ'লে ন' দিব। তো তাৰপাছতে আমি ইয়াতে ছাবমিট মাৰিব লাগিব। তো লগে লগে আপোনালোকৰ এই পেজটো আহিব আৰু ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব। তো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি টুকি ৰাখক, পি এনেকৈ আৰম্ভ হ'ব। তো এই নাম্বাৰটো লোৱাৰ পিছত আপোনালোকে ইয়াতে লগ ইন কৰক, লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ এই পেজটো আহিব। চাওক ইয়াতে আপোনাৰ ইমেইল আই ডি, আপোনাৰ মোবাইল নাম্বাৰ, ইয়াতে ডেট অফ বাৰ্থ, সকলোবিলাক আহিব কি কি দিছে। আৰু তাৰপাছত ইফালে আপোনালোকে দেখিছে ইয়াতে একশ্যনৰ তলে তলে এইকেইটা আছে আৰু ষ্টেটাছটো ইনকমপ্লিট আছে। প্ৰথমতে আমি পাৰ্চনেল ইনফৰ্মেশ্যন, এড্ৰেছ, এডুকেশ্যনেল কোৱালিফিকেশ্যন এইবিলাক ইনপুট কৰিব লাগিব। তো ইয়াৰ কাৰণে আমি একশ্যনত ক্লিক কৰি দিম। তো লগে লগে এই পেজটো আহি যাব আৰু ইয়াতে অলৰেডি আমাৰ নামটো বহুৱাইছোঁৱেই, তাৰপাছত ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম আছে, তাৰপাছত আপোনাৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো ইয়াতে বহুৱাই দিয়ক। আৰু ইয়াৰ তলৰ ফালে আছে আপোনাৰ এড্ৰেছ, এড্ৰেছটো ইয়াতে বহুৱাই দিয়ক, ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, পিন নম্বৰ, ষ্টেট, তাৰপাছত ডিষ্ট্ৰিক্ট। যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছটো একেই তেনেহ'লে ইয়েছ মাৰক, যদি প্ৰেজেণ্ট এড্ৰেছ বেলেগ তেনেহ'লে ইয়াতে লিখি দিয়ক আপোনাৰ অন্যান্য এড্ৰেছটো কেনেকুৱা। তাৰ একেবাৰে তলত আছে দুটামান অপশ্যন য'ত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা আছে, ষ্ট্ৰীম বা কোৰ্চ, তো আপোনাৰ আৰ্টছ নে ছায়েন্স নে কমাৰ্চ নে এগ্ৰিকালচাৰ, তো সেইটো ইয়াৰ পৰা ছিলেক্ট কৰক। তাৰপাছত ইয়াতে নেম অফ বেচেলৰ ডিগ্ৰী, আপোনাৰ ডিগ্ৰী কি, যেতিয়া আপুনি আৰ্টছ বহুৱাব তেনেহ'লে আৰ্টছত ইয়াতে অপশ্যন আহিব, কমাৰ্চ বহুৱালে বা তেনেকুৱা ধৰণৰ বিভিন্ন অপশ্যন আহি যাব। তো তাৰপাছত আপোনাৰ কলেজৰ নামটো ইয়াতে থাকিব আৰু ইউনিভাৰ্চিটিৰ নাম বহুৱাই দিয়ক, পাৰ্চেণ্টেজ কিমান পাইছে সেইটো বহুৱাই দিয়ক। তাৰপাছত আমি ইয়াতে ক্লিক কৰিব লাগিব ছাবমিট নেক্সট। তো লগে লগে আমাৰ এই ষ্টেপটো কমপ্লিট হৈ গ'ল। তো ইয়াতে চাওক প্ৰথম ষ্টেপটো কমপ্লিট দেখুৱাইছে। এতিয়া আমি ডকুমেণ্টছ আপলোড কৰিব লাগিব, তাৰ কাৰণে আমি পুনৰ একশ্যনত ক্লিক কৰি দিম আৰু লগে লগে এই পেজটো আহিছে। চাওক প্ৰথমতে ইয়াতে ডকুমেণ্টছ নেম দিছে, তাৰপাছত আমি ফাইল এটা ছিলেক্ট কৰিব লাগিব, তাৰপাছত ছাবমিট মাৰিব লাগিব। তো ইয়াতে কি কি ডকুমেণ্টছ দিছে চাওক, আপোনাৰ প্ৰথমতে ৰিচেণ্ট পাছপৰ্ট ফটো, পাছপৰ্ট ফটোটো আপোনালোকে 30 KB কৰি লওক, সেইমতে ইয়াতে ছিলেক্ট কৰক। চুজ ফাইল কৰিলে আপোনাৰ মোবাইলত অথবা ডেস্কটপত, ডেস্কটপলৈকে যাব আৰু সেইমতে ছিলেক্ট কৰি ইয়াতে আমি ছাবমিট মাৰিম। লগে লগে প্ৰথম ফটোখন আমাৰ আপলোড হৈ যাব।
যেনে ইয়াতে চাওক প্ৰথমতে মই পাছৱৰ্ড ফটোটো দিয়াৰ লগে লগে ইয়াতে এইটো আপলোড হৈ গ'ল আৰু ইয়াতে ভিউ ফাইল দেখুৱাইছে তো তাৰ পাছত আমি দুই নম্বৰটো কৰিম যিটো হৈছে স্কেন কপি অফ সিগনেচাৰ সিগনেচাৰটো তাৰ পাছত এজ প্ৰুফ সার্টিফিকেট যাৰ কাৰণে আমি এডমিট কাৰ্ডটো দিব পাৰোঁ মেট্ৰিকৰ অথবা মেট্ৰিকৰ সার্টিফিকেটটো দিব পাৰোঁ তাৰ পাছত যদি কাম কৰি আছে অলৰেডি তেনেহলে এখন সার্টিফিকেট দিব লাগিব যদি কাম কৰা নাই তেনেহলে এইখনৰ কোনো প্ৰয়োজন নাই তাৰ পাছত ডিগ্ৰী পাছ সার্টিফিকেট দিয়ক তারপর ডিগ্রির মার্কশিট তারপর আপনার কাস্ট সার্টিফিকেট যদি জেনারেল হয় কাস্ট সার্টিফিকেটের কোনো প্রয়োজন নাই তো গোটেখিনি আপলোড হওয়ার পিছতে ইয়াতে অপশন আহিব ক্লিক হিয়ার টু গো টু হোম পেজ এন্ড প্রসিড টু দ্য নেক্সট স্টেপ তো ইয়াতে ক্লিক করে দিয়ক তো আমার দুই নম্বর স্টেপ তো কমপ্লিট হল তারপর আমি ল্যাঙ্গুয়েজ প্রফিসিয়েন্সির এইটো অপশনের কারণে যাব লাগিব তো ইয়াতে আছে ইংলিশ আসামিজ বেঙ্গলি আর বড়ো সব আপনি ইংলিশ পড়িব পারে লিখিব পারে কব পারে তেনেহলে ইয়েস দিয়ক অসমীয়া লিখিব কব পঢ়িব পাৰে তো এইখিনি ইয়েছ দিয়ক যদি বেংগলী জানে তেনেহ'লে পঢ়িব জানে ইয়েছ দিয়ক লিখিব জানে ইয়েছ দিয়ক যদি ক'বও জানে ইয়েছ দিয়ক যদি নাজানে ন' দিয়ক আৰু বড়ো ভাষা যদি ক'ব জানে ইয়েছ দিয়ক নাজানিলে ন' দিয়ক তো সেইমতে ইয়াতে জানিলে ইয়েছ নাজানিলে ন' তো ইয়াতে এনেকৈ সেই চিলেক্টত ক্লিক কৰি দিয়াৰ লগে লগে ইয়েছ ন' এনেকুৱা অপশ্যন আহিব আপুনি সেইটো চিলেক্ট কৰক তাৰ পাছৰ ষ্টেপটো আছিলে কম্পিউটাৰ প্ৰফিচিয়েঞ্চিৰ কাৰণে তো বিশেষকৈ জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিলে কম্পিউটাৰটো মাষ্ট বি লাগিবই তো সেইমতে আমি ইয়াতে নেম অফ দ্য ডিপ্ল'মা কম্পিউটাৰ কি ডিপ্ল'মা কৰিছে আপুনি ছমাহৰ কৰিছে নে এবছৰ কৰিছে সেই কোৰ্চটোৰ নাম ক'ৰ পৰা কৰিছে সেইটো কিমান দিনৰ যদি এবছৰৰ হয় তেনেহ'লে ওৱান ইয়াৰ দিয়ক আৰু ইয়াতে একো দিব নালাগে যদি ছমাহৰ হয় ইয়াতে জিৰ' দি ইয়াতে ছিক্স দিয়ক অথবা তিনি মাহৰ কৰিলে থ্ৰী দিয়ক তেনেকৈ এবছৰ ছমাহৰ কিছুমান আছে সেইমতে দিয়ক ডেছক্ৰিপশ্যন আপোনাৰ কোৰ্চটোৰ নামটো অকণমান লিখি দিব পাৰে তাৰপাছত যিখন ডিপ্ল'মা আপুনি পাইছে কোৰ্চটো কৰি সেইখন ইয়াতে আপলোড দি ছেভ মাৰক ছেভ মাৰি উঠি ইয়াতে যিটো আছে প্ৰচিড টু নেক্সট ষ্টেপ ইয়াতে ক্লিক কৰি দিয়ক তো লগে লগে ইয়াতে এটা অপশ্যন আহিব আমি ইয়াতে ইয়েছ মাৰিব লাগিব তাৰ পাছৰ ষ্টেপটো হৈছে আমি পোষ্টবিলাকৰ প্ৰিফাৰেঞ্চ দিয়া এক নম্বৰ পোষ্টটোৰ কাৰণে ইয়াতে চাওক এই পোষ্টবিলাক এনেকৈ আছে আটাইতকৈ বেছি যোনটো পোষ্ট আছে সেইটোতে এক নম্বৰ দিব পাৰে আপোনালোকে অথবা এইটোতো এক নম্বৰ দিব পাৰে তো এইটো আপোনালোকৰ মাৰ্কৰ ওপৰত ভিত্তি কৰি ছিলেকশ্যনটো পাব তো আটাইতকৈ ওপৰ লেভেলত আছে এই পোষ্টটো এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ পঞ্চায়ত ঠিক তেনেকৈ কমানে এফালে তলৰ ফালে আহিছে আৰু আপোনালোকে যোনটোত প্ৰথম প্ৰিফাৰেঞ্চ দিব বিচাৰে সেইটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ক তাৰপাছত অন্য এটি তিনি দুইটো অন্য এটি তিনিটো তেনেকৈ দি দিয়ক তো মই এইদৰে এই প্ৰিফাৰেঞ্চখিনি দি দিছোঁ এটাই দুটা পোষ্টত নিদিব যেনে ইয়াতে ফাৰ্ষ্ট দি ইয়াতেও ফাৰ্ষ্ট নিদিব তো লাষ্ট ষ্টেপত আপোনাৰ প্ৰিভিউ এণ্ড ফাইনেল ছাবমিছন অফ এপ্লিকেশ্যন আহিব তো ইয়াৰ কাৰণে আমি এইখিনি চাই লওঁ নাম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা আপোনাৰ দেউতাৰ নাম মাৰ নাম এইবিলাক ইয়াতে থাকিব আৰু আপুনি ফটোখন চাই লওক আৰু তলৰ ফালে অন্যান্য ডিটেইলখিনিও থাকিব আৰু একেবাৰে তলত ইয়াতে ছাবমিট ইয়োৰ এপ্লিকেশ্যন আছে তো ইয়াতে ক্লিক কৰি দিয়ক তো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপুনি কি কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে সেইমতে এপ্লিকেশ্যন নাম্বাৰ ইয়াতে আহি যাব আৰু ইয়াতে প্ৰিণ্ট ইয়োৰ একনলেজমেণ্ট আছে ইয়াতে ক্লিক কৰি দিয়ক আৰু আপোনাৰ এপ্লিকেশ্যনখন আপোনাৰ মোবাইলত অথবা ডেস্কটপৰ এটা ফাইলত ছেভ কৰি ৰাখক আৰু সেইখন প্ৰিণ্ট আউট কৰি ল'ব তো এইদৰে সহজতে আপোনালোকে এপ্লাই কৰিব পাৰে তো ইয়াতে ষ্টেপটো অকণমান দীঘলীয়া তো আপোনালোকে নিশ্চয় পাৰিব গোটেইখিনি যদি এবাৰত অসুবিধা পায় তেনেহ'লে ভিডিঅ'টো পোষ্ট কৰি লৈ সেইমতে আপোনালোকে এপ্লাই কৰিবলৈ আগবাঢ়ক যদি অসুবিধা পায় তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব অথবা মোক ইমেইল কৰিব পাৰে ইমেইলটো অলৰেডি পাইছে আপোনালোকে ধন্যবাদ